Hello everyone, welcome to our channel Cuisine Fusion. Moi aji apnalokor usor aro eta notun video loi aisu. Ajer ei video tut moi mix khakor kharor eta recipe loi aisu. Aha koru apnaloke sai bhal pabo. Ahok sun tente ajer ei video tu arambho koru. Prothomote mix khak khini dhui katilom. Mix khakhini kati lowa hote kerahit didim. Mix khakhini logote alu. Mosur dal. Aru nijor khwad onukhori nimokh. Gorom pani eya moi olop horu mas loi loisu nimokh aru haludhi khani fry korilom খাকখিনি উতলা হতেই খার দি দিম বিলাহি আদা নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্ট ফ্রাই কৰি ৰখা সৰু মাছখিনিকো দি দিম ১৫ মিনিটমান ভালকে উতলিবলৈ ৰাখি থওঁ আজিৰ এই ডিশটো প্ৰায় ৰেডি শেহত কেইটামান ধনিয়া পাত দি দিম আজিৰ এই ডিশটো বনি ৰেডি হৈ গৈছে সার্ভ কৰি লম মিক্স খা খৰু মাছৰ লগত এনেদৰে খাৰ বনালে খাবলে খুবেই টেস্টি হয় আপোনালোকেও ঘৰত কেতিয়াবা ট্ৰাই কৰি চাব পাৰে আজিৰ মোৰ এই ভিডিওটো চাই যদি আপোনালোকৰ ভাল লাগিল তেন্তে লাইক কৰি দিব শেয়ার কৰি দিব আৰু মোৰ এই চেনেলটো সাবস্ক্রাইব কৰি দিব থ্যাংক ইউ ফৰ ৱাচিং নেক্সট ভিডিঅট আকৌ লগ পাম Thank you.